বিজ্ঞানৰ লগতে মেট্ৰিকত গণিতৰ প্ৰশ্নকাকত ফাদিলৰ আশংকা কৰা হৈছে সংবাদ মাধ্যমৰ আগত এগৰাকী ছাত্ৰৰ বিস্ফোৰক স্বীকাৰোক্তি পৰীক্ষাৰ তিনি দিন পূৰ্বে লাভ কৰিছিল গণিতৰ প্ৰশ্নকাকত ফ্ৰেঞ্চ গ্ৰুপ নামৰ এটা হোৱাটছএপ গ্ৰুপত এই গণিতৰ প্ৰশ্নকাকত আহিছিল ছাত্ৰসকলে লাভ কৰা প্ৰশ্নকাকতৰ পৰা 45 নম্বৰৰ প্ৰশ্ন আহিছিল মূল কাকতত পুনৰবাৰ উল্লেখ কৰিছো বিজ্ঞানৰ লগতে এবাৰ মেট্ৰিকত গণিতৰ প্ৰশ্নকাকত ফাদিলৰ আশংকা কৰা হৈছে সংবাদ মাধ্যমৰ আগত এই কথা উল্লেখ কৰিছে আৰু এই বিস্ফোৰক স্বীকাৰোক্তি দিছে এগৰাকী ছাত্ৰই পৰীক্ষাৰ তিনি দিন পূৰ্বে লাভ কৰিছিল গণিতৰ প্ৰশ্নকাকত ফ্ৰেঞ্চ নামৰ এটা হোৱাটছএপ গ্ৰুপত এই গণিতৰ প্ৰশ্নকাকত আহিছিল ছাত্ৰসকলে লাভ কৰা প্ৰশ্নকাকতৰ পৰা 45 নম্বৰৰ প্ৰশ্ন আহিছিল মূল কাকতত এটা অতি বিস্ফোৰক স্বীকাৰোক্তি প্ৰদান কৰিছে এগৰাকী ছাত্ৰই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ